नमस्कार फैशन हटर पुनर्बार सकलके स्वागतम जानाइछो जि सकल आसे ভালকৈ মুখ দেখিছে নে শুনিছে নে জনাব যেহেতু বতৰৰ কাৰণে বতৰ বহুত বৰষুণ হে কাৰণে সম্ভৱ নেটৱৰ্ক নাছিলে আজি গোটেই দিন ধৰি হে কাৰণে কাৰো মেছেজ মই উত্তৰ দিব পৰা নাছিলো আৰু লাইভ আউটৰ প্ৰবলেম হ'ল তাৰ বাবে ক্ষমা কৰিব যদি এতিয়া আপোনালোকে ভালকৈ মুখ দেখিছে কথাবোৰ শুনিছে তেতিয়া হলে কমেন্ট কৰক পল্লবী দাস হাই আব্দুল্লাহ আলী রহমানে লিখিছে লাভ হোজাই নীলবাগান আচ্ছা পপি শইকীয়া হাই পপি কি খবর রঞ্জিতা কলিতা হাই মই শেয়ার কৰি লৈছো তাৰপিছত আপোনালোক যি সকল আহি আছে সকলে এবাৰ এবাৰ শেয়ার কৰি দিব যিহেতু আজি বহুত কম দামত পিয়ৰ পাটৰ কাপোৰ আপোনালোকলৈ লৈ আহিছো গতিকে যি সকল আছে শেয়ার কৰি দিব আপোনালোকে যেনেদৰে পাইছে তেনেদৰে আপোনালোকৰ ফেমিলি মেম্বাৰ বন্ধু বান্ধৱী সকলো কমতে পাই যাতে বহুত ধুনীয়া লাগিছে বুলি কৈছে ধন্যবাদ বহুত ট্ৰাই কৰি কৰি লাইভ আহিবলগীয়া হৈছে যিহেতু নেটৱৰ্কৰ বহুতেই প্ৰবলেম সেই গতিকে বহুত পপি দেখিছোঁ আৰু শুনিছোঁ বুলি দিছে পল্লৱী দাসে দিছে কি খবৰ বা বুলি কৈছে মই ভালে আছোঁ পল্লৱী তোমাৰ কি খবৰ ছফ্টৱেৰ আপডেট এভেইলেবল আচ্ছা মই শ্বেয়াৰ কৰি লৈছোঁ আপোনালোক যিসকল আহিছে তেওঁলোকে অলপ অলপকৈ শ্বেয়াৰ কৰি দিয়ক গুড নাইট বাই পইচা নাই কাপোৰ ক'ৰ পৰা কিনিম মতা মানুহে মেখেলা চাদৰ পিন্ধে বুলি মই ফাৰ্ষ্ট গম পালোঁ কি লিখিছে আব্দুল্লাহ আলী ৰহমান সেই গতিকে আপুনি বেলেগ ভিডিঅ' চাব আপোনাৰ কিনিব পৰা কাপোৰৰ ভিডিঅ'বোৰ চাব এইবোৰ মেখেলা চাদৰ আব্দুল্লাহ এ আলী ৰহমানে নিপিন্ধে বুলি মই গম পাইছোঁ নামটো চাই ডলি বৰা পপি শইকীয়া বা মিক্স পাট মোক ফটো নিদিলে পপি ফটো সম্ভৱ নেটৱৰ্কৰ কাৰণে মোৰ আজি দিনটো গোটেই অসুবিধা হৈ আছে কাৰো লগত কথা পাতিব পৰা নাই কাৰো মেছেজৰ ৰিপ্লাই কৰিব পৰা নাই আনকি এতিয়া যে লাইভটো আহিছোঁ বহুত কষ্টৰ মোৰ লাইভটো আহিছে দেৱলিতা কুমাৰী ধুনীয়া লাগিছে বুলি লিখিছে লিপিকা ঘোষ যিটো কাপোৰ পিন্ধে সকলোতে ধুনীয়া লাগিছে বুলি কৈছে ধন্যবাদ ধন্যবাদ সকলোকে মই পুনৰবাৰ ধন্যবাদ জনাইছোঁ মই বেছি পলম নকৰোঁ কাপোৰ দেখুৱা আৰম্ভ কৰোঁ পলম নকৰোঁ যিহেতু নেটৱৰ্ক বহুতেই প্ৰব্লেম ফাৰ্ষ্টতে এখন মই দেখুৱাইছোঁ পাটত খুব ধুনীয়া এখন শাড়ী কাশ্মীৰ বাৰ্মা গুড ইভিনিং ফাৰ্ষ্টতে দেখুৱাইছোঁ কেঁচা পাটৰ এখন খুব ধুনীয়া শাড়ী যদি আপোনালোকে শাড়ী পিন্ধা মানুহ আছে তেতিয়াহ'লে ল'ব পাৰিব কেঁচা পাটত পিংক কালাৰে ৱৰ্ক কৰা খুব ধুনীয়া এখন শাড়ী চাওক খুব ধুনীয়া চাইড পাৰি লগাই দিয়া আছে দহি কৰা আছে আপোনালোকে মাত্ৰ ইয়াৰ তলৰ যোনটো ফল হয় সেইটো লগাই পেলাই পিন্ধিব পাৰিব এখন শাড়ীখন চাওক খুব ধুনীয়া হয় মই অৱশ্যে শাড়ী পিন্ধিব নাজানো সেই গতিকে পিন্ধি পেলাই দেখুৱাবলৈ অকণমান অসুবিধা হ'ব টিনা নেওগ ৰাজখোৱা লিখিছে গুড ইভিনিং হয় দেৰিকৈ আহিছোঁ নেটৱৰ্কৰ প্ৰব্লেম আৰু দুপৰীয়া ভাগতো বহুত গৰম বহুত বেছি গৰম সেই গতিকে লাইভ আহিব পৰা নাছিলোঁ সেইকাৰণে দেৰিকৈ আহিছোঁ এইটো আছে ব্লাউজৰ পিচটো এইটো ব্লাউজৰ পিচ তাৰপিছত এইখন শাড়ীখন ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এই শাড়ীখন আপোনালোকে আমাৰ পৰা একেবাৰে ৰিজনেবল প্ৰাইজতে কিনিব পাৰিব চাৰি PMত ৰৈ আছিলে আচ্ছা হয় দেৰি হ'ল অকণমান এইখন চাদৰখন ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব চৰি শাড়ীখন স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব শাড়ী দেখুৱাৰ অভ্যাস নাই গতিকে চাদৰখন মেখেলাখন এনেদৰে আহি গৈছে অনামিকা ভট্টাচাৰ্য বিউটিফুল বুলি কৈছে ধন্যবাদ মণি দাস শৰ্মা ছয় বুলি লিখিছে কিয় লিখিছে বা ছটা শ্বেয়াৰ কৰিলে চাগে সেইকাৰণে ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব একদম ৰিজনেবল প্ৰাইচ মাত্ৰ 3000 মাত্ৰ 3000ত পিয়ৰ গাড়ী দিয়া নুনিৰ এখন শাড়ী পচন্দ হ'লে ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব আচলটো চাওক খুব ধুনীয়া খুবেই বেছি ধুনীয়া এনেদৰে গাত লৈ পেলাই মই দেখুৱাই দিছোঁ স্ক্ৰীনশ্বট ল'বলৈ শকতাবন মানুহলৈ ধুনীয়াকৈ হৈ যাব যিহেতু যথেষ্ট দীঘল হয় শাড়ীখন খুব ধুনীয়া ৰাখি দিছোঁ
স্ক্রিনশট লবলে এবার সুবিধা করে দিছো, তারপর মানে শাড়ি রাখি দিছো। আজি যেহেতু উকা মিক্স পাট থাকিব, উকা মিক্স পাট যিসকলে লম বলে ভাবিছে তেওঁলোক পটাপট পটাপট আহি যাওক, যেহেতু মিক্স পাট উকা থাকিব আর উকা যোরাবোৰ মোৰ বোধে সোনকালে শেষ হয়ে যাব। 11 শেয়ার করলে সুমি গোহাই বহুত বহুত ধন্যবাদ, মোৰ কাপোৰ বহুত ভাল বুলি কৈছে ধন্যবাদ, মোক ভাল লাগিছে বুলি কৈছে ধন্যবাদ, সকলোকে মই ধন্যবাদ জনাইছোঁ। অর্চনা দেৱীয়ে শেয়ার কৰিছে ইফি বেগম বা, বহুত দিনৰ পিছত দেখিছোঁ ইফি বেগম বা, আপুনি ভালে আছেনে বাৰু এবাৰ মোক জনাব, ভালে আছেনে নাই, কাৰণ মই ভাল পোৱা মানুহবোৰ সদায় ভালে থকাটো মই বিচাৰোঁ, আৰু যদি তেওঁলোকক মই কেতিয়াবা এদিন দুদিন নেদেখোঁ তেতিয়াহ'লে মোৰ বহুত চিন্তা হয়, কেতিয়াবা অকলে গ'লে বিচনাত পৰি ভাবি থাকোঁ বাগৰাকী ভালে আছেনে নাই বুলি। ৰিয়াদ আছে ইমান মুখখন মেলি হা হাকে হাঁহিছে কি কাৰণে বুজি পোৱা নাই, যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো এটা ডিজাইনাৰ যোৰা, চাদৰখন মই দেখুৱালোঁ, এতিয়া মই মেখেলাখন দেখুৱাই দিছোঁ, নীলাক্ষী বৰুৱা বহুত ধুনীয়া লাগিছে শাড়ীখন, হয় হয় বহুত ধুনীয়া হয়, কিন্তু পিন্ধিব নাজানো যে সেইটোৱে ডাঙৰ কথা। ববী বৰগোহাঁই গুড ইভিনিং, এখন মেখেলাখন, মেখেলাখনৰ উপৰভাগটো কটনৰ আছে, তলত এনেকৈ পদ্মিনীৰ ফুল আৰু এনেকৈ গাড়ী দিয়া এটা মেটেৰিয়েল ইউজ কৰা হৈছে। যদি আপোনালোকে এই ডিজাইনাৰ যোৰাটো ল'ম বুলি ভাবিছে তেতিয়াহ'লে আমাৰ পৰা মাত্ৰ 2500 টকাতে ল'ব পাৰিব, আৰু ইয়াত ব্লাউজৰ পিচটো হোৱাইট কালাৰত দিয়া হ'ব, ব্লাউজৰ পিচটো হোৱাইট কালাৰত দিয়া হ'ব, যদি ভাল লাগিছে এযোৰাটো ল'ব পাৰে, মন্দিৰ বা সকামত ঘৰত কিবা কাম সকাম পাতিলেও পিন্ধিব পাৰিব, বা অকণমান মন্দিৰৰ ফালে ওলাই গ'লেও তেতিয়া পিন্ধিব পাৰিব। মোক ধুনীয়া লাগে বুলি কৈছে ৰীতামণি ডেকা, বহুত বহুত ধন্যবাদ, ইফি বাই মোক ধুনীয়া লাগিছে বুলি কৈছে, কিন্তু বা আপুনি কেনে আছে মোক এবাৰো জনোৱা নাই, যদি ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব, দেখুৱাই থাকোঁতে লৈ পেলাই হোৱাটছআপ কৰিব। এই যোৰাটো আপোনালোকে আমাৰ পৰা মাত্ৰ 2500 টকাত ক্ৰয় কৰিব পাৰিব, ৰাখি দিছোঁ মাত্ৰ 2500 টকা, মাত্ৰ 2500 টকাত ক্ৰয় কৰিব পাৰিব, পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, মাত্ৰ 2500 টকা, এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বটটো লওক, লৈ পেলাই হোৱাটছআপ কৰক, ৰাখিছোঁ। ইয়াৰ পিছৰ যোৰাটো মই দেখুৱাইছোঁ, পিছৰ এটা কণ্ট্ৰাষ্ট পিয়ৰ পাটৰ যোৰা দেখুৱাইছোঁ, কণ্ট্ৰাষ্ট পিয়ৰ পাটৰ যোৰা, চাৰিটা গ্ৰুপত শ্বেয়াৰ কৰিলে ধন্যবাদ, বহুত বহুত ধন্যবাদ অঞ্জলি। পৰি কোঁৱৰ গগৈয়ে লিখিছে ৰৈ আছিলে লাইভ চাবলৈ, ধন্যবাদ, আপুনি ৰৈ আছিলে লাইভ চাবলৈ আমাৰ, তাৰ বাবে বহুত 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 বেছি ধন্যবাদ। পিয়ৰ পাটৰ এটা কণ্ট্ৰাষ্ট যোৰা দেখুৱাইছোঁ, একেবাৰে ৰিজনেবল প্ৰাইজত আছে, যদি আপোনালোকে ল'ম বুলি ভাবে ধুনীয়াকৈ এনেকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক। এখন মেখেলাখন চাওক, এখন মেখেলাখন আৰু খুব ধুনীয়া হয় এখন মেখেলা, তাৰপিছত এইটো আছে ব্লাউজৰ পিচটো, এইটো ব্লাউজৰ পিচটো চাওক, মোৰ ফোনটো ক'ত, এইটো ব্লাউজৰ পিচটো, এইখন মেখেলাখন আৰু ইয়াৰে চাদৰখন মই দেখুৱাই দিছোঁ, নালাগে থাকিবলৈ চাৰ্জত থাকিবলৈ, চাদৰখন দেখুৱাই দিছোঁ, এইটো একেবাৰে ৰিজনেবল প্ৰাইজত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব, যিহেতু আজি আমি অফাৰ দিছোঁ, অফাৰটো অফাৰ বাস্কেট অফাৰ, যি আছিলে সকলোবোৰ একেবাৰে কম দামত আপোনালোকলৈ টোপোলা ভৰাই লৈ আহিছোঁ, গতিকে পলম নকৰিব, সোনকালে সোনকালে বুকিং কৰিব। এইখন তাৰে চাদৰখন আৰু ইয়াৰে আহিছে এখন, এইখন আহিছে মেখেলা, খুব ধুনীয়া এইটো কণ্ট্ৰাষ্টৰ যোৰা, যদি আপোনালোকে ল'ম বুলি ভাবে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, তিনিজনক শ্বেয়াৰ কৰিলে ইফি বা, বহুত বহুত ধন্যবাদ বা, সদায় ভালে থাকক, যদি ভাল লাগিছে এইটো স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এই যোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব মাত্ৰ 3500, 3500 টকা, পিয়ৰ পাটৰ যোৰা 3500 টকা, বহুত বেছি শকত দামত মানুহলৈ অকণমান প্ৰব্লেম হ'ব যোৰাটো চাওক, যিহেতু এইটো 34 পান্নাৰ মেখেলাখন, 34 পান্নাৰ মেখেলা, গতিকে শকত বহুত, মানে শকত মানে কেনেকুৱা, 100 কেজিমান মানুহলৈ অকণমান প্ৰব্লেম হ'ব। এইটো যদি ভাল লাগে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, 34 পান্নাৰ মেখেলা, ব্লাউজৰ পিচ চাদৰ সকলোবোৰ আছে, মাত্ৰ 3500, মই চাদৰখন এবাৰ গাত লৈ দেখুৱাই দিছোঁ, এখন চাদৰখন, যদি আপোনালোকে ল'ম বুলি ভাবে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, মাত্ৰ 3500। ইন্দ্ৰ শইকীয়া আহিলোঁ বুলি কৈছে ধন্যবাদ,
এটো যদি পছন্দ হয়েছে ধুনকে স্ক্রিনশট লো 3500 দুজোড়া মাত্র ইয়ারে আছে 3500 রাখি দিছো আমার পর যেটা আপনাদের কাপড়বুর লব কাপড়বুর যেটা গই আপনার ঘর পাব তেতিয়া আপনাদের ওপেন ভিডিওটো অবশ্যই করিব ওপেন ভিডিওটো নকৰাকে আপনাদের কাপড়টো জধাই মধাই খুলি নিদিব কেতিয়াবা আমি কেতিয়াও ভুল নহয় বলি আমার নকও কেতিয়াবা আমার ভুল বকত কিবা কারণে এজোর কাপড় কম যাব পারে কেতিয়াবা অকনমান কিবা ভুল হব পারে বিচাৰিছিলে কিবা ভুল বকত আপনালে বল কিবা তেনেকুয়া হব পারে নহয় বলি আমি কেতিয়াও নকও কিন্তু আপনাদের ওপেন ভিডিওটো করব ওপেন ভিডিওটো দিলে আপনাদের কাপড়বোৰ আমার পৰা এক্সচেঞ্জ করে লব পারিব বা ঘুরাই দি টাকা রিফান্ড লব পারিব মিক্স পাট জোড়া আছিল বা অনুমন মনোজ বৰুৱা বৰুৱা লিখিছে মিক্স পাট জোড়া আছিলে নিভা গগৈ ভাল লাগিছে কাপোৰবিলাক বুলি কৈছে ধন্যবাদ অনু মনোজ মিক্স পাট জোড়া মিক্স পাট নহয় এয়া অনু মনোজ পিয়ৰ পাটৰ জোড়া পিয়ৰ পাটৰ জোড়া দীঘে বানিয়ে পিয়ৰ পাটৰ জোড়া এইবোৰ মিক্স পাটৰ জোড়া নহয় এইবোৰ দীঘে বানিয়ে পিয়ৰ পাটৰ জোড়া যিটো বাস্কেট অফাৰত আমি দিছোঁ দীঘে আগৰ যোৰ পিয়ৰ পাটৰ জোড়া এযোৰ পিয়ৰ পাটৰ জোড়া পল্লৱী দাস মই বা ত্ৰিশটা শ্বেয়াৰ কৰিলোঁ মিং কাপোৰ হ'বনে নাই মিক্স পাট দেখুৱাম আজি ব্ৰাইডেল ৱেৰ আছে মিক্স পাটৰ দেখুৱাম প্ৰজ্ঞান ভৰালী আহিব বুলি লিখিছে ধন্যবাদ যদি এযোৰাটো আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে ধুনীয়াকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব মোৰ আজি অকণমান ছেটিংছটো খেলি মেলি হৈ আছে বুঝছনে ছেটিংছটো খেলি মেলি হৈ আছে আউকাযোৰা দেখুৱাম দেখুৱাম ফাৰ্ষ্টতে মই অকণমান আমাৰ চিডিউল এটা থাকে ইয়াৰ পিছত এইটো দেখুৱাম বুলি গতিকে সেইমতেহে আমি যোৰাবোৰ দেখুৱাব পাৰিম অৰ্চনা দেৱী ডেকা বিটুপি দাস য়েল্লো কালাৰ পিয়ৰ পাট দেখুৱাম য়েল্লো কালাৰ আছে আৰু মোৰ ডিজাইনাৰ কালেকশ্যন আছে দেখুৱাম যদি ভাল লাগিছে এইটো স্ক্ৰীনশ্বট ল'ব ইয়াৰ মেখেলা কোনখন এইখন না এইখন ইয়াতে আছে এখন পাৰ্পল কালাৰ মেখেলা যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব পাৰ্পল কালাৰ মেখেলা আৰু ব্লাউজৰ পিচ আৰু চাদৰখন আহিছে মুগা কালাৰত মুগাও নহয় ঠিক ক্ৰীম কালাৰত গুণাৰ কাম কৰা অফাৰ প্ৰাইজত আছে পিয়ৰ পাটৰ যোৰা ৰয়েল ব্লুত আছে নেকি বা অঁ আছে ৰয়েল ব্লুত আছে নে উকাছ আছে 4500 টকা মাত্ৰ 4500 টকা মাত্ৰ পিয়ৰ পাটৰ যোৰা 4500 টকা মাত্ৰ কণ্ট্ৰাষ্টত আছে যদি ল'ম বুলি ভাবিছে আপোনালোকে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব পাৰ্পল কালাৰৰ মেখেলা ব্লাউজ আৰু ক্ৰীম কালাৰৰ চাদৰ চাইড পাৰি ইয়াতে নাথাকে কাষতে বুটাটো বাচি দিয়া আছে খুব ধুনীয়া হয় যিহেতু এইবোৰ যোৰা আপোনালোকে বজাৰত 6500 পৰা 8000 ভিতৰত কিনিবলৈ পাব এইবোৰ যোৰা আমি অফাৰ প্ৰাইজত দি আছোঁ মাত্ৰ 4500 টকা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ হোৱাটছআপ কৰিব মাত্ৰ 4500 টকা ৰাখি দিছোঁ এতিয়া ইয়াৰ পিছৰ যোৰাটো দেখুৱাইছোঁ ইয়াৰ পিছৰ যোৰাটো খুবেই ধুনীয়া হয় শ্বেয়াৰ কৰি দিলে পাঁচজনক প্ৰজ্ঞান ভৰালীয়ে লিখিছে ধন্যবাদ ধন্যবাদ ঋতু দাস দামবোৰ সকলোৰে মই কৈ গৈছোঁ আপোনালোকে মাত্ৰ ভাল লগা যোৰাটো স্ক্ৰীনশ্বট ল'ব লৈ হোৱাটছআপ কৰিব এইটো যোৰাৰ এইকেইটা আছে চাইড পুতি আৰু এইটো আছে আচলটো চাওক আচলটো গোটেই এনেদৰে লতা লতাকৈ গুণাৰে কাম কৰা কালাৰটো চাদৰখনৰ মুগা পাটৰ যিটো কালাৰ হয় সেইটো কালাৰ আৰু এইটো চাওক এনেদৰে গোটেই গাতে গুণাৰে গোটা বচা আছে খুব সুন্দৰ হয় প্ৰত্যেকটো যোৰা পিয়ৰ পাটৰ যিখিনি আপোনালোকে অফাৰ প্ৰাইজত পাই আছে প্ৰত্যেকটো যোৰা ধুনীয়া আৰু ইয়াৰে মই মেখেলাখন এবাৰ দেখুৱাই দিছোঁ মেখেলা আছে যদি দেখুৱাব টচ মেখেলা নেদেখুৱাওঁ আজি মই পিয়ৰ পাট আৰু মিক্স পাটৰ কাপোৰে আপোনালোকলৈ লৈ আহিছোঁ টচ মেখেলা নেদেখুৱাওঁ এখন আছে ইয়াৰে মেখেলাখন এখন মেখেলা আৰু ব্লাউজটো এনেকৈ ৰয়েল ব্লুতে পাব আপোনালোকে মই ব্লাউজটো দেখুৱাই দিছোঁ সেইটো টানি নাছে নেকি এখন মেখেলাখন চাওক আৰু এইটো আহিছে ইয়াৰে ব্লাউজৰ পিচ এইটো ব্লাউজৰ পিচ যদি আপোনালোকে ল'ম বুলি ভাবে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব পাটৰ ফালে থকা কাপোৰযোৰৰ দাম কিমান
মোৰ পিছফালে থকা কাপোৰযোৰৰ দাম 3000 যদি এযোৰাটো আপোনালোকে ল'ম বুলি ভাবে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লগতে হোৱাটছআপ কৰিব এইখন আছে মেখেলাখন চাওক আৰু এইখন আছে চাদৰখন পিয়ৰ পাটৰ যোৰা পিয়ৰ পাটৰ যোৰা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লগতে হোৱাটছআপ কৰিব পিয়ৰ পাটৰ যোৰা ৰয়েল ব্লু মেখেলা ব্লাউজ আৰু মুগা কালাৰত আছে চাদৰ আৰু ইয়াৰে মই দামটো চাই দিছোঁ দামটো একেবাৰে ৰিজনেবল হ'ব আপোনালোকে সকলোৱে ল'ব পৰা দাম এটো যোৰা আপোনালোকে কিনিবলৈ পাব আমাৰ পৰা মাত্ৰ 5000 টকা মাত্ৰ 5000 টকাত এটা ৰয়েল ব্লু মেখেলা ব্লাউজ আৰু চাদৰখন আছে মুগা কালাৰত কণ্ট্ৰাষ্ট ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দৰ যোৰা ভিতৰত আহিছে ৰাখিছোঁ আৰু ক'ত আছে কণ্ট্ৰাষ্ট যোৰা এইটো এটা যোৰা আছে ইয়াৰে অকণমান দেৰি হ'ল নেকিটা অকণমান দেৰি হ'ল এইখন মেখেলা চাওক এইটো যোৰা এইখন ৰাণী পিংকৰ মেখেলা তলৰ আচলটো এনেদৰে আছে আৰু এইখন মেখেলাখন ইয়াৰে এইটো আহিছে ব্লাউজৰ পিচটো এইটো ব্লাউজৰ পিচটো তাৰপিছত মই একদম ছেটিংছটো আজি ভাল লগা নাই অ' কেমেৰা বুজিছেনে টেৰা হৈ গ'ল এফালে এতিয়া হৈছে নেকি এইটো ৰাণী পিংক কালাৰত মেখেলাখন তাৰপিছত ইয়াৰে মই চাদৰখন দেখুৱাই দিছোঁ মেখেলা ব্লাউজ ৰাণী পিংক কালাৰত আৰু ইয়াৰে চাদৰখন আহিছে এখন মুগা কালাৰত আচলটো ৰাণী পিংক কণ্ট্ৰাষ্ট কৰি চাদৰখন আহিছে যদি আপোনালোকে ল'ম বুলি ভাবে স্ক্ৰীনশ্বট ধুনীয়াকৈ লৈ ল'ব পিয়ৰ পাটৰ যোৰা যিবোৰ আপোনালোকলৈ আমি অফাৰ প্ৰাইজত আগবঢ়াই দিছোঁ যদি পচন্দ হয় ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব আৰু এই যোৰাটো আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 4000 টকা মাত্ৰ 4000 টকা ভাল লাগিলে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 4000 টকা ৰাণী পিংক মেখেলা ব্লাউজ আৰু মুগা কালাৰত আচলটো ৰাণী পিংক কণ্ট্ৰাষ্টৰ চাদৰ ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 4000 টকা প্ৰত্যেকটো যোৰাৰে দাম আৰু মেটেৰিয়েল মই সকলোবোৰ কৈ গৈছোঁ গতিকে আপোনালোকে মনত ৰাখি ল'ব আৰু পটাপটকৈ অৰ্ডাৰ কৰিব যিহেতু ষ্টক ক্লিয়াৰেঞ্চ অফাৰ যিহেতু ষ্টক ক্লিয়াৰেঞ্চ অফাৰ আৰু পাটৰ কাপোৰবোৰ সদায় দিনে খুলি খুলি দেখুওৱাটো সম্ভৱ নহয় সেই গতিকে পাটৰ কাপোৰ মই লৈ আহিছোঁ আজি ডেইজি অকণমান দেখুৱালোঁ দিয়ক যদি ভাল লাগিছে স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 4000 টকা 4000 অনলি এতিয়া এটা ডিজাইনাৰ যোৰা মই দেখুৱাইছোঁ গল্ডেন কালাৰ বহুতে গল্ডেন কালাৰটো বিচাৰি থাকে পিয়ৰ পাটত গতিকে গল্ডেন কালাৰত এটা মই ডিজাইনাৰ যোৰা দেখুৱাইছোঁ যদি আপোনালোকে ল'ম বুলি ভাবে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব দেখুৱাই থাকোঁতে লৈ পেলাই হোৱাটছআপ কৰিব পিয়ৰ পাটত এইটো গল্ডেন কালাৰত এটা ডিজাইনৰ যোৰা চাওক ডিজাইনটো হয়তো কেমেৰাত ইমানকৈ ধৰিব নোৱাৰিব পাৰিব এইটো ধুনীয়াকৈ আছে এনেদৰে লতা ডিজাইনত গুণাৰে আৰু ৰাণী পিংকেৰে মিনা কৰা আছে আৰু গ্ৰীণেৰে মিনা কৰা আছে খুব ধুনীয়া লাগিছে কাপোৰযোৰ গৰম কেনেকুৱা লাগিছে জ্যোতিকা দত্ত গৰম আজি আছিলে অকণমান কিন্তু মই ৰুমত সোমাই গ'লোঁ এতিয়া এতিয়া গৰমটো ইমান নাই এইটো যদি ভাল লাগিছে কি তাতে আছে চা আছে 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 চা আছে তাতে আছে সেইটো এক্সট্ৰাকেই গৈছে সেইটো এক্সট্ৰা সেইটো অকলে আছে অকলে আছে সেইটো
এইটো গোল্ডেন কালাৰত আছে যদি ভাল লাগিছে স্ক্রিনশট লব আর সাই থকার লগে লগে আপোনালোকে ভিডিওবোৰ শেয়ার কৰিব যেহেতু শেয়ারৰ ভিত্তিত আমি লটাৰী কম্পিটিশন পাতি আছো আৰু যোৱাকালি আমি ঘোষণা কৰিছিলোঁ জান মৰমী নামটো তেখেতে আমাক এড্ৰেছটো দিছে আৰু তেখেতৰ পুৰস্কাৰটো আমি পঠাই দিম আৰু আজি আৰু কাইলৈ মিলাই উইনাৰগৰাকী পৰহিলৈ আমি ঘোষণা কৰিম যদি আপোনালোকৰ এই যোৰাটো কোনোবাই গোল্ডেন কালাৰৰ পিয়ৰ পাটৰ ডিজাইনাৰ যোৰাটো ল'ম বুলি ভাবে তেতিয়াহ'লে স্ক্রিনশট লব লৈ পেলাই হোৱাটছএপ কৰিব গুণাৰে এনেদৰে কাম কৰা আছে আৰু ইয়াত মীনা কৰা আছে চব খুব সুন্দৰ হয় বহুত দিন কাপোৰ ল'ব পৰা নাই হয় লাইফটো চাই থাকে হয় কোনাই চালে ল'ব লাগিব বুলি কোনো কথা নাথাকে আপোনালোকে চাই থাকক আৰু আমাক এনেদৰে উৎসাহ ভৰা কমেণ্ট কৰক সেইটোৱে আমাৰ কাৰণে ডাঙৰ আশীৰ্বাদ হয় যদি ভাল লাগিছে এইটো যোৰাক যিগৰাকীয়ে ল'ম বুলি ভাবি আছে স্ক্রিনশট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব আৰু এই যোৰাটো আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব 12,000 টকাত বাৰ হাজাৰ টকা পচন্দ হ'লে স্ক্রিনশট ল'ব ডিজাইনাৰ যোৰা 12,000 টকা পচন্দ হ'লে স্ক্রিনশট লৈ পেলাই হোৱাটছএপ কৰিব 12,000 মাত্ৰ এই যোৰাটো যদি আপোনালোকে বজাৰৰ পৰা কিনিবলৈ যায় ডিজাইনটোতো এইটো নাপাব কিন্তু এই কালাৰত বা এই ধৰণৰ যোৰাবোৰ আপোনালোকে কিনিবলৈ গ'লে কমচে কম 20,000ৰ ভিতৰত ল'ব লাগিব এই যোৰাটো আপোনালোকে আমাৰ পৰা পাই আছে মাত্ৰ 12,000 টকাত যদি ভাল লাগিছে স্ক্রিনশ্বট ধুনীয়াকৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব আৰু ইয়াৰে ব্লাউজৰ পিচটো চিম্পুলত আহিছে কাপোৰযোৰ যিহেতু যথেষ্ট হেভি সেই গতিকে ব্লাউজৰ পিচটো এনেদৰে হাতত মাত্ৰ ডিজাইনটো দি পেলাই আমি বোৱাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে যদি এই যোৰাটো ভাল লাগিছে ধুনীয়াকৈ স্ক্রিনশ্বট লৈ পেলাই হোৱাটছএপ কৰিব গোল্ডেন কালাৰত আছে পিয়ৰ পাটৰ যোৰা 12,000 টকা ৰাখিছোঁ এটা টানিনে সেইখন টানিনে উঠিনি এটা জাপি ধুনীয়াকৈ থ'ব মৰম পেনছে বাইদেউ আপোনাক ধুনীয়া লাগিছে আজি বুলি কৈছে পূৰ্ণিমা ধন্যবাদ সকলোকে মই ধন্যবাদ জনাইছোঁ যিসকল আহিছে নিজৰ কাম বন ক্ষতি কৰি এই এঘণ্টা আধা ঘণ্টা সময় আমাৰ লগত থাকিম বুলি ভাবিছে সকলোকে মই ধন্যবাদ জনাইছোঁ এতিয়া আৰু এটা যোৰা মই দেখুৱাইছোঁ এইটো যোৰাও আপোনালোকে আমাৰ পৰা কম দামতে ল'ব পাৰিব এইখন আহিছে মেখেলাখন চাওক এইখন মেখেলাখন পিয়ৰ পাটৰ যোৰা এইখন মেখেলা এনেদৰে ব্ৰকেট ডিজাইনো থাকিব তলত মাত্ৰ এনেদৰে ডিজাইনটো থাকিব তাৰপিছতে এইটো থাকিব ব্লাউজৰ পিচটো তাৰপৰা এইখন চাদৰখন অফাৰ প্ৰাইজত পাব এইটো যোৰা অহা দেৰি হ'ল বুলি লিখিছে মন্দিতা গগৈয়ে একো নাই আপুনি আগত কেইযোৰামান গ'ল যদি সময় হয় ৰেকৰ্ডেডটো এবাৰ চাই ল'ব এইকেইটা আছে চাইড পাৰি আৰু এইখন আছে চাদৰখন চাইড পাৰি লগাই চাদৰখন আপোনালোকে চিম্পুলত থাকিব ব্ৰকেট ডিজাইনত এই যোৰাটো আপোনালোকে আমাৰ পৰা মাত্ৰ 3,500 কিনিব পাৰিব নীলাক্ষী বৰুৱা নেটৱৰ্ক বহুত প্ৰব্লেম হয় ৰৈ ৰৈ গৈছে ৰেকৰ্ডিংটো চাম ঠিক আছে হ'ব যদি ভাল লাগিছে এনেকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বটটো লৈ পেলাই হোৱাটছএপ কৰিব লগত আছে এইকেইটা চাইড পটি দাম আহিছে মাত্ৰ 3,500 3,500 টকা মাত্ৰ পচন্দ হ'লে স্ক্রিনশ্বট লৈ পেলাই হোৱাটছএপ কৰিব মাত্ৰ 3,500 টকা পিয়ৰ পাটৰ যোৰা মাত্ৰ দুযোৰা আছে 3,500 টকা দুগৰাকীয়ে ল'ব পাৰিব ভাল লাগিলে স্ক্রিনশ্বট লৈ পেলাই হোৱাটছএপ কৰিব উকা আছে গোটেই যোৰাটো ব্ৰকেট ডিজাইনত থাকিব এনেদৰে তলত ডিজাইনটো থাকিব আৰু চাইড পটিকেইটা থাকিব 3,500 টকা আদেজী দামাং হাই ঘৰত বনাইছোঁ বাবুল মেধি মই ঘৰত বনাইছোঁ আপুনি যদি আহিব বিচাৰে হোজাই নতুন বজাৰ ৰামপুৰত আমাৰ ঘৰ তাতে আমাৰ কাৰখানাটো আছে আপুনি আহিব পাৰে আৰু এইখন আছে মেখেলাখন এইটো যোৰা যদি ভাল লাগিছে এইটো যোৰা আপোনালোকে ল'ব পাৰে তাৰপিছত ইয়াতে আছে এইটো ব্লাউজৰ পিচটো আৰু এইখন আহিছে মেখেলাখন এইটো আপোনালোকে 3,500 টকাত পাব এইটো কালাৰটো অকণমান বেলেগ 3,500 টকা মাত্ৰ পচন্দ হ'লে স্ক্রিনশ্বট লৈ পেলাই হোৱাটছএপ কৰিব 3,500 টকা মই চাদৰখন দেখুৱাই দিছোঁ গাত লৈ পেলাই চিলিক মাৰ্ক নাথাকে গীতিকা তালুকদাৰ চিলিক মাৰ্ক আমাৰ কাপোৰত নাথাকে যিহেতু আমি শুৱালকুছিৰ বাহিৰত বুজাই থৈ আপোনালোকে নিজে টেষ্ট কৰি ল'ব পাৰিব 3,500 টকাৰ কাপোৰযোৰ
এইটো যদি ভাল লাগিছে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব 3500 টকা মাত্র। তাৰপিছত এইকেইটা আছে সাইড পটি পিয়র পাটৰ জোৰা পাৰবিনে 70টা শেয়ার কৰিলে বহুত বহুত ধন্যবাদ। এই দুটা কালারে আছে যেহেতু বহুত পুরনি হয় স্টকখিনি সেই গতিকে স্টক ক্লিয়ার করে আছো। যদি আপনাদের লম বলে ভাবে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ করব। 3500 টকা মাত্র। আঠটা শেয়ার করলে জুনমণি বড়া ধন্যবাদ, আঠটা শেয়ার করে দিছে। এটা একটা গ্রিন কালার আছে পিওর পাটর জোড়া, গ্রিন কালার আছে এটা একটা পিওর পাটর জোড়া। এনেদরে সৰু ডাঙৰ বুটা দিয়া আছে গোটেই গাতে। যদি আপোনালোকে লম বুলি ভাবে ধুনীয়াকৈ স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব। এইযোৰাটো আপোনালোকে আমাৰ পৰা লব পাৰিব 6500 হ'ব পাৰে। বাবুল মেধি আপোনাৰ ঘৰ শুৱালকুছিত হ'ব পাৰে, শুৱালকুছিৰ মানুহে অকল তাত গৈ ঘৰ চলাব পাৰে বুলি কিবা কথা থাকে নেকি? আমি আমাৰ নিজৰ জেগাত নিজৰ ঘৰত আমি পাটৰ কাপোৰ এযোৰ বৈ পেলাই বেচিব নোৱাৰোঁ নেকি? তেনেকৈ যদি নোৱাৰোঁ বুলি কিবা কথা থাকে তেতিয়াহ'লে সেই কথাটো আপোনালোকে লিখিত আকাৰে আমালৈ প্ৰেৰণ কৰিব। সেই কথাটো যে আপোনালোকে অন্য জেগাত শুৱালকুছিৰ বাহিৰে অন্য জেগাত পাটৰ কাপোৰ বব নোৱাৰিব সেই বুলি লিখিত আকাৰে আমালৈ প্ৰেৰণ কৰিব। মনমন ডেকা ভাল লাগিছে বুলি কৈছে ধন্যবাদ, আপোনাক ধুনীয়া লাগিছে বুলি কৈছে নবনীতা বৰুৱা ধন্যবাদ। যদি এইটো যোৰা ভাল লাগিছে স্ক্রিনশট ধুনীয়াকৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব। এই যোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব 6500। পিংকযোৰ ধুনীয়া হয়, প্ৰত্যেকযোৰ কাপোৰ খুবেই ধুনীয়া আৰু একেবাৰে ৰিজনেবল প্ৰাইজত আপোনালোকে ল'ব পাৰিছে। যিহেতু 20,000-25,000 দি আমাৰ কাপোৰ এযোৰ পিন্ধাৰ সাধ্য নাই আৰু সকলোৰে সাধ্য অনুসাৰে মই কাপোৰ এযোৰ আপোনালোকলৈ আগবঢ়াই দিছোঁ। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব পচন্দ হ'লে। এখন আছে মেখেলাখন, এখন মেখেলাখন, তাৰপিছত এইটো আছে ব্লাউজৰ পিচটো, এইটো ব্লাউজৰ পিচটো। তাৰ পৰা যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব মাত্ৰ 6500। ইয়াৰে কালাৰ কেইবাটাও আছে, কালাৰকেইটা মই দেখুৱাই দিছোঁ 6500। মেখেলা চাদৰ ব্লাউজৰ পিচ চাই পাৰি সকলোবোৰ আছে 6500। দীঘে পানীয়ে পিয়ৰ পাট হয় আৰু আপোনালোকে যেতিয়া চিলিক মাৰ্ক নথকা পিয়ৰ পাট এযোৰ ক্ৰয় কৰিব তেতিয়া আপোনালোকে ঘৰতে টেষ্ট কৰি চাব। দীঘৰ পৰা পানীৰ পৰা সূতা উলিয়াই জ্বলাই চাব, যদি সূতাকেইডাল বহি পেলাই ফাই হৈ যায় তেতিয়াহ'লে আপোনালোকে গম পাব পিয়ৰ পাট। আৰু যদি সূতাবোৰ পলিষ্টাৰৰ নিচিনা আঠা বান্ধে তেতিয়া গম পাব সেই কাপোৰযোৰত ভেজাল আছে আৰু সেই ভেজাল হোৱা ভিডিঅ'টো আমালৈ চেণ্ড কৰিলে আমি কাপোৰবোৰ ৰিটাৰ্ণ ল'ম। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব। এইটো এটা য়েল্ল' কালাৰৰ যোৰা আছে আৰু এইকেইটা আছে চাইড পটি, এইকেইটা আছে চাইড পটি, চাওক খুব ধুনীয়া হয়। চুমি গোহাঁই হয় ঠিকেই, এইদৰে এই বাবুল মেধিৰ দৰে কেইটামান আছে যিকেইজন মানুহৰ তাতে আপুনি বিচাৰি গ'লে পাব বাহিৰৰ মানুহৰ কাপোৰ। আৰু সেই বাহিৰৰ মানুহবোৰ বেছিকৈ ধৰা খায় শুৱালকুছিৰ এই বনিয়া কেইজনৰ ওচৰতে। কিন্তু আমাৰ দৰে মানুহে যেতিয়া বিজনেছ এটা কৰিম সকলোবোৰ ভেজাল হয়, তেওঁলোকে যেতিয়া ভেজাল বস্তু বেছি থাকিব তেতিয়া চববোৰ পিয়ৰ হয়। ঈশানী পৰাচয় লিখিছে আপোনাৰ লাইভ সদায় চায়, ধন্যবাদ ঈশানী, বহুত বহুত ধন্যবাদ। মুনমুন ডেকা আপোনাৰ ঘৰ ক'তনো? মোৰ ঘৰ হোজাই নতুন বজাৰ ৰামপুৰ। এখন আছে মেখেলাখন, তাৰপিছতে আছে এইটো আছে ব্লাউজৰ পিচটো, য়েল্ল' কালাৰত পিয়ৰ পাটৰ যোৰা। এই যোৰাটো আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব ওচৰৰ পৰা চাওক। গুণাৰ মাজত মীনা কৰা আছে, এই যোৰাটো ক্ৰয় কৰিব পাৰিব মাত্ৰ 6500। এযোৰাটো ক্ৰয় কৰিব পাৰিব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 6500 অনলি, 6500 অনলি, ৰাখি দিছোঁ। উকা মিক্স পাটৰ যোৰা, কি খবৰ বুলি লিখিছে চয়নিকা ডেকা, মই ভালে আছোঁ। ববী পাঠকে লিখিছে শ্বেয়াৰ কৰিলোঁ বহুত বহুত ধন্যবাদ। এতিয়া মই দেখুৱাইছোঁ এইখিনি মিক্স পাট,
মিক্স পাট মানে ইয়াতে কোনো ধরনের পাট মিক্স না থাকে দীঘে বানিয়ে পিওর পলিস্টার মিক্স করে এজোড়াব বন্ধা হয় আর খুব সুন্দর হয় সফট কোয়ালিটি হয় এজোড়াব যদি আপনাদের লম বলে ভাবে এনেদরে হেভি জোড়াটা স্ক্রিনশট লো পেলে হোয়াটসঅ্যাপ করবো এই সাইড পারি আর এই আছে আসলটো গাল হয়ে আছে এনেকা খুব ধুনিয়া কালারের এই একটা হেভি জোড়া যেটো জোড়া বহুতে বিচারি থাকে আমার ওসর হেভি জোড়া গতি যথেষ্টখানি স্টক হয়েছে এটা হেভি জোড়া আপনাদের লোব পাব যদি ভাল লাগিছে স্ক্রিনশট ধুনিয়াকে দেখা থাকুতে লই লোক লো পেলে হোয়াটসঅ্যাপ করব এখন চাদর তারপর আছে এখন মেখেলা এখন মেখেলা যদি ভাল লাগিছে স্ক্রিনশট লোব লো পেলে হোয়াটসঅ্যাপ করব এখন মেখেলা আর এখন চাদর আর ইয়ারে আছে এটু ব্লাউজ পিস এটু আছে ইয়ারে ব্লাউজ পিস যদি ভাল লাগিছে স্ক্রিনশট ধুনিয়াকে লোব লো পেলে হোয়াটসঅ্যাপ করব এজোড়াটো আপনাদের আমার পর ক্রয় করব পাইব একেবারে রিজনেবল প্রাইস একেবারে রিজনেবল প্রাইস মাত্র 3000 টাকা মাত্র 3000 টাকার হেভি একটা মিক্স পাটর জোড়া পছন্দ হলে এনেকা দেখা দিয়ে স্ক্রিনশট লোক লো পেলে হোয়াটসঅ্যাপ করব মাত্র 3000 টাকা 3000 টাকাত খুব ধুনিয়া হেভি মিক্স পাটর জোড়া একটা ক্রয় করব পাইব ভাল লাগিলে স্ক্রিনশট লো পেলে হোয়াটসঅ্যাপ করব মাত্র 3000 টাকা রাখিছ তারপর জোড়াটো দেখাইছো এই জোড়া আপনাদের 3000 পাব বহুত ধুনিয়া লাগিছে আজি লেট হয়ে গেল হয় অকনমান লেট হল দিয়ক মলয়া বরা লিখিছে ধুনিয়া লাগিছে কাপড়খিনি ধন্যবাদ মলয়া তারপর এই যদি ভাল লাগিছে স্ক্রিনশট লব এই ইয়েলো কালার আছে কিন্তু ক্যামেরা গোল্ডেনের নিচিনা লাগিছে কালারটো খুবই ধুনিয়া ইয়েলো কালার একটা মিনা করা ব্লু কালার মিনা আর এই সি গ্রিনত মিনা করা আছে খুব সুন্দর একটা মিক্স পাটর জোড়া হেভি জোড়া হয় গোটে গাতে এনেদরে বুটা বসা আছে এই জোড়াটো যদি আপনাদের লম বলে ভাবিছে এই আপনাদের স্ক্রিনশট ধুনিয়াকে লব লো পেলে হোয়াটসঅ্যাপ করব মাত্র 3000 টাকা মাত্র 3000 টাকাত এই জোড়াটো লব পারিব মাত্র আজির বাবে মাত্র আজির বাবে যদি ভাল লাগিছে এনেদরে দেখাই দিবতে স্ক্রিনশট লো লো পেলে হোয়াটসঅ্যাপ করব মাত্র 3000 টাকা মেখেলা চাদর ব্লাউজ পিস সাইড পারি সকল আছে মানে চাদর দেখাই দিল এতিয়া ব্লাউজ আর মেখেলা দেখাই দিছো তারপরে মমি দে বাবুল মেধি আপনার মই কি কম এতিয়া মেখেলা চাদর এজোড়ে উপহার দিন নে মানে ভাবি পোৱা নাই যেহেতু আপনি মোৰ লাইভত আহি মোৰ লগত এনেকে তর্ক করবলে লাগিছে গতি মই আপনার কি উপহার দিম মই ভাবি পোৱা নাই বোধহয় আপনার আমার হালত বোৱা মেখেলা চাদর এজোড়ে উপহার দিম মমি রায় হাই বা বুলি কৈছে হাই মমি পূর্ণিমা বৰা হেল্লো মণিমা লিখিছে কাপড় ধুনিয়া লাগিছে ধন্যবাদ যদি ভাল লাগিছে এই স্ক্রিনশট ধুনিয়াকে লব লো পেলে হোয়াটসঅ্যাপ করব এখন মেখেলাখন তারপর এই ব্লাউজের পিসটো এই জোড়া আপনাদের 3000 ক্রয় করব পাইব পছন্দ হলে স্ক্রিনশট লো লব লো পেলে হোয়াটসঅ্যাপ করব তারপর এটা আছে এই গ্রিন কালারত নিকিতা চাংমায়ে লিখিছে বা সলাব পাৰিম নেকি যদি মোৰ জোৰা পঠোৱা নাই তোমাক এতিয়া মই নামে মানুহে চিনি পোৱা নাই নিকিতা চাংমায়ে হোৱাটছএপত যেতিয়া আহিবা তেতিয়া কথা হ'ম যদি আছে আমাৰ ওচৰত তেতিয়া কাপোৰযোৰ সলাই পেলাই ল'ব পাৰিবা কোনো কথা নাই গীতিকা তালুকদাৰ হোৱাটছএপ নম্বৰটো ক'বচোন আজি ফাৰ্ষ্ট চাইছোঁ হয় আপুনি হোৱাটছএপ নম্বৰটো কেপশ্যনতে দিয়া আছে তাৰ পৰা হোৱাটছএপ নম্বৰটো আমাৰ লৈ ল'ব পাৰিব জুলি লিখিছে বিউটিফুল কালেকশ্যন ধন্যবাদ জুলি আগলো আমার লাইভ ভিডিওবোৰ চাবা তেনেকৈ আশা কৰিছোঁ নিহারিকা বৰা লিখিছে কালাৰটো অলপ বেলেগ লাগিছে কেমেৰাত হয় অকণমান বেলেগ লাগিছে ইয়েলো কালাৰটো আর এই জোড়া যদি গ্রিন কালারত আপনাদের লম বলে ভাবে তেতিয়া স্ক্রিনশট লব লো পেলে হোয়াটসঅ্যাপ করব গ্রিন কালারত আছে এই জোড়া তারপর ইয়ারে এইটা সাইড পটি কিটা খুলি দিয়া আছে কাটি দিয়া আছে ইয়াতে লগাই দিলে খুব ধুনিয়া লাগিব কাপড়জোর কালারটো খুবই ধুনিয়া জেতুকার রং যোনটো সেটো কালার হয় কাপড়জোর তারপর এই আছে হেভিত আছে ব্লাউজের পিসটো সব হেভিত এনেকর ব্লাউজের পিসটো আছে এখন আছে মেখেলাখন যদি আপনাদের লম বলে ভাবে স্ক্রিনশট লব মাত্র 3000 টাকা মাত্র 3000 টাকা হাতে বোয়া মিক্স পাটর জোড়া মাত্র 3000 টাকা পছন্দ হলে ধুনিয়াকে স্ক্রিনশট লব লো হোয়াটসঅ্যাপ করব মাত্র 3000 টাকা
এনেকে দেখাই দিব তো স্ক্রিনশট লব লগে হোয়াটসঅ্যাপ করব মাত্র 3000 টাকা তারপিছতে আহিছে এটো এটা ল্যাভেন্ডার কালার এটো এটা ল্যাভেন্ডার কালার আহিছে মৌসুমী গগৈ দত্ত মোর মাইকিজনে লাগিছে বাবুল মেধি মোর মাইকিজনে লাগিছে যেহেতু মেখেলা চাদর ইমান খুচরি খুচরি চাই আছে প্রোফাইলখন খুচরিলেহে গম পাম তেও মেখেলা চাদর পিন্ধি আছে নে নে লং প্যান্ট শার্ট পিন্ধি আছে বলে প্রোফাইলটি খুচরিলেহে গম পাম এটো আছে এটা খুব ধুনিয়া চাওকচোন ল্যাভেন্ডার কালার খুব ধুনিয়া এটা মিক্স পাটর জোড়া এটো আপনাদের 3000 টাকাত লব পারিব যদি ভাল লাগিছে স্ক্রিনশট লব লোপলে হোয়াটসঅ্যাপ করব এতিয়ালৈকে মোৰ পৰা যিখিনি মানুহে পিয়ৰ পাটৰ কাপোৰ আৰু মিক্স পাটৰ কাপোৰ লৈছে আজিলৈকে মই এজোৰো কাৰো পৰা কমপ্লেইন পোৱা নাই মাত্ৰ মিনাক্ষী হাজৰিকা বাইদেউৰ পৰা এটা কমপ্লেইন পাইছিলোঁ তেওঁ কাপোৰযোৰত এটা ফুটা গৈছিলে আৰু সেই কাপোৰযোৰ মোক ঘূৰাই দিছে মই আৰামত ঘূৰাই লৈছোঁ আৰু তেওঁক টকাটো ৰিফাণ্ড কৰিছোঁ কাপোৰ এযোৰ বেলেগ দিছোঁ মলয় বৰা বিউটিফুল কালেকশ্যন ধন্যবাদ অনামিকা গগৈ মহন্ত চাব পৰা নাই ভিডিঅ'বোৰ লাইভ চাব পৰা নাই ভিডিঅ'বোৰ চাইছোঁ হয় জুলি চাই ভাল লাগে কাপোৰবিলাক হয় ধন্যবাদ যদি ভাল লাগিছে স্ক্রিনশট লৈ লব লৈ পেলাই হোৱাটছআপ কৰিব এখন আছে চাদৰখন তাৰপিছতে আছে এইটো আছে ব্লাউজৰ পিচটো হেভিত আছে এইটো হেভিত আছে ব্লাউজৰ পিচটো তাৰপৰা এইখন আছে মেখেলাখন যদি আপোনালোকে লম বুলি ভাবে ধুনীয়াকৈ দেখুৱাই দিয়ে গোটেই স্ক্রিনশটটো লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এযোৰাটো 3000 টকাত ক্ৰয় কৰিব পাৰিব মাত্ৰ 3000 টকাত চাওক উল্টা চাইডে মই দেখুৱাই দিছোঁ যেতিয়া আপোনালোকে মেচিনৰ কাপোৰ এযোৰ কিনে এই সূতাবোৰৰ ছাইডটো কাটি দিয়া হয় যিহেতু একেবাৰতে গোটেইখিনি বৈ দিয়ে আৰু ছাইডৰ সূতাবোৰ কাটি দিয়ে যেতিয়া হাতেৰে বোৱা হয় তেতিয়াহ'লে এনেদৰে খুব ধুনীয়াকৈ বুটা বচা হয় ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব আছেনাজ ৰহমান হয় কেইজনমান পিঅ'ৰ পৰা দেখুৱাই গ'লোঁ এইটো ভাল লাগিলে স্ক্রিনশট ধুনীয়াকৈ লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 3000 টকা একেবাৰে ৰিজনেবল প্ৰাইচ সকলোৱে ল'ব পৰা দামত আমি কাপোৰবোৰ আগবঢ়াই দিওঁ সেই গতিকে বহুতে বেয়া পায় আৰু বহুতে ভাল পায় সেই উপায় নাই ভালে বেয়াহে মানুহ গতিকে যিসকলৰ মান আৰু হুঁচ আছে তেওঁলোক মানুহ আৰু যিসকলৰ মানুহ নাই হুঁচো নাই তেওঁলোক হৈছে অমানুহ বা অন্য কোনো জীৱ অনামিকা গগৈ মহন্ত কাপোৰবিলাক খুব ধুনীয়া ধন্যবাদ অনামিকা যেতিয়া সময় সুবিধা মিলে তেতিয়া ল'ব যদি ভাল লাগিছে স্ক্রিনশট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ৰাখিছোঁ এতিয়া এটা মই পিয়ৰ পাটৰ যোৰা আকৌ দেখুৱাইছোঁ যিহেতু চেহনাজ আহিছে চেহনাজক চেহনাজক পিয়ৰ পাট এযোৰ খুবকৈ দৰকাৰ হৈ আছিলে বোধহয় সেই গতিকে মই চেহনাজৰ কাৰণে মাত্ৰ এযোৰ এতিয়া কাপোৰ দেখুৱাইছোঁ রেড কালার আছে একটু পিওর পাটর জোড়া একটু খুলিব নয় জুনমণি দহতিয়া লিখিছে মনোবা তোমার মাথায় ইমান মন লগা শুনিবলৈ ধন্যবাদ জুনমণি বহুত বহুত ধন্যবাদ বহুত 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 বেছি ধন্যবাদ বেছি ধন্যবাদ তোমাক এইকাৰণেই দিছোঁ কাৰণ তুমি মনোবা বুলি ইমান ধুনীয়াকৈ মাতা গতিকে ধন্যবাদ দিছে একদম অন্তৰে সৈতে ধন্যবাদ দিছোঁ ভালে থাকা সদায় নিহাৰিকা বৰা চিম্পল মিক্স পাট হ'ব নেকি চিম্পল মিক্স পাট আজি দিয়া নাই এইটো এটা আছে ৰেড কালাৰৰ পিয়ৰ পাটৰ যোৰা এইটো 6500 আপোনালোকে ক্ৰয় কৰিব পাৰিব এইকেইটা আছে ছাইড পটি এইখন আছে চাদৰখন 6500 মাত্ৰ 6500 মাত্ৰ পিয়ৰ পাটৰ যোৰা তিনিযোৰ লাগে গিফ্টৰ কাৰণে হয় মই আগতে দেখুৱাই গ'লোঁ এবাৰ ৰেকৰ্ডেডটো চাই ল'বা নহ'লে মই যেতিয়া ফটো তুলিম তেতিয়া ফটো শ্বেয়াৰ কৰিম কিন্তু ডিজাইনাৰ যোৰা যিকেইযোৰ আছে তাৰ ফটো শ্বেয়াৰ কৰিব নোৱাৰিম ক্ষমা কৰিবা এইটো আছে ৰেড কালাৰত যদি ভাল লাগিছে স্ক্ৰিনশ্বট ধুনীয়াকৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এইটো ৰেড কালাৰত আছে চাওক তাৰপিছতে এইটো আছে ব্লাউজৰ পিচটো এইযোৰাটো ক্ৰয় কৰিব পাৰিব আপোনালোকে মেখেলা চাদৰ ব্লাউজৰ পিচৰ সৈতে এইযোৰাটো ক্ৰয় কৰিব পাৰিব মাত্ৰ 6500 ৰেড কালাৰৰ চিম্পল এযোৰ পিয়ৰ পাটৰ যোৰা 6500 খুব ধুনীয়া লাগিব যেতিয়া আপোনালোকে চিলাই পেলাই পিন্ধিব খুবেই বেছি ধুনীয়া লাগিব ৰাখি দিছোঁ
এটা আছে সিগ্রিন আজি নেদেখো এটো খুলি পেলাই এটো সিগ্রিনত আছে মই ভালে আছো উমি সোনোয়াল বাইদেউ মই ভালে আছো তাৰপিছত এটো এটা আছে রানী পিঙ্ক আজি খুলি নেদেখো যেহেতু সময় টানাটানি হয়েছে রাঁধনি ঘরত সোমাব হব এটা সেই গতিকে সোনকালে সোনকালে লাইভটো শেষ করো যেহেতু আগতে ঘরখন তারপরে বাকিব ঘরখন চলাবলে এই কাম করে আছো আর এই কাম করবলে ঘর চলাই আছো তেনেকুৱা হয়েছে কথাটো না ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি হয়ে আছে গতি সেইকাৰণে সোনকালে সোনকালে লাইভটো শেষ করো শেষ করে পেলায় রাঁধনি ঘরলে যাও এটো একটা কালার আছে রানী পিঙ্ক তারপর এটা আছে সিগিল এতিয়া মই দেখাইছো খুব ধুনিয়া ধুনিয়া উকা মিক্স পাটৰ যোৰা উকাত মিক্স পাটৰ যোৰা ধুনিয়া ধুনিয়া দেখাইছো জোনা শর্মা হয় মিক্স পাট কেজোৰ খুব ধুনিয়া আৰু পিয়ৰ পাট কেজোৰ খুবেই বেছি ধুনিয়া এইটো চাওক কালারটো খুব ধুনিয়া লাইট লেভেন্ডার কালারত আছে মিক্স পাটৰ জোড়া মেখেলা চাদর ব্লাউজৰ পিস লাইট লেভেন্ডার কালারত আছে খুবেই সুন্দর হয় জোড়াটো লব পাৰিব আপোনালোকে এতিয়া আগতে মই 800 টকাত দি আছিলোঁ এতিয়া অকণমান আপোনালোকক দামটো মই বহাই দিব লাগিব যিহেতু এইবোৰ কাপোৰ আহে বাহিৰৰ পৰা আৰু তাৰ পৰা আহোঁতে অকণমান আমাৰ অসুবিধা হৈছে এবাৰ গতিকে বহুত মানে ঘাট প্রতিঘাত পার হয়ে পেলায় এই সকল আহি পেলায় আমার ঘরত উপস্থিত হয়েছে গতি আপনার অকনমান দামটা বহাই দিব লাগিব এবার এইখানে আপনার আমি দিছো 900 100 টাকা বাড়িছে 900 টাকা মাত্র লাইট লেভেন্ডার কালারত আছে উকা মিক্স পাটর জোড়া 900 টাকা মাত্র সময় হলে উঠাম 900 টাকা লাইট লেভেন্ডার কালার রাখিছো তারপর এইটো এটা আছে যেটো মই লেভেন্ডার কালার দেখালো এইটোতকে অকনমান জুনমণি শর্মা জুন টুকু ধুনিয়া লাগে আর তো কাপড়গুলো ধুনিয়া লাগে বলে গেছে জুনমণি সকলো আছে ব্লাউজৰ পিস মেখেলা চাদৰ সকলো আছে এইটো তাতুতকৈ লাইট যেটো মই এতিয়া দেখালো কালার এইটোতকেও এইটো অকনমান লাইট চাওক ধরব পাইছে নিশ্চয় এইটো তাতুতকৈ অকনমান লাইট 900 টাকা মাত্র মাত্র 900 টাকা এটা অকনমান ডার্ক এটা তাতকে অকনমান লাইট মাত্র 900 টাকা ভাল লাগিলে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব মেখেলা চাদর ব্লাউজৰ পিস সকলোবোৰ জোখে মাখে আছে যদি ভাল লাগে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব রাখি দিছো এইটো এটা আছে চাওক ব্লু কালারত ব্লু কালারত আছে এইখানে অকন খুলি পেলাই দিছো নহলে অসুবিধা হয় এইটো এটা আছে চাওক খুব মৰম লগা এইটো কালার এইটো কালার লব পাৰিব টচৰ যোৰা মিনাক্ষী লাহন টচৰ যোৰা মই উলিয়াই অনা নাই আজি পাট কাপোৰ আৰু মিক্স পাট এইখিনি মই উলিয়াই আনিছোঁ এইটো এটা যোৰা স্ক্ৰীনশ্বট ল'ব পচন্দ হ'লে 900 টকা মাত্ৰ 900 টকা মাত্র স্ক্রিনশট লো পেলে হোয়াটসঅ্যাপ করব স্ক্রিনশট লোলে মই অকনমান রাখি দিছো চাদর মেখেলা ব্লাউজৰ পিস সকলবোৰ আছে লাকি হাজরিকা লিখিছে আপুনি বৰ মৰম লগা বা ধন্যবাদ লাকি বহুত বহুত ধন্যবাদ সদায় ভালে থাকা আমানি দাস শর্মা লিখিছে ৰঙা হবনে ৰঙা হবনে ৰঙা হবনে ৰঙা নহব ৰঙা নহব এইটো যদি ভাল লাগিছে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব রাখি দিছো এইটো এটা আছে স্কাই ব্লু কালার আর এনেকৈ দেখুৱাই আছে এইবোৰ যোৰা খুলি দিয়া আর এনেকৈ দেখুৱাই একেই কথা যেহেতু গোটেই যোৰা উকা ইয়াতে মেখেলা থাকে ব্লাউজৰ পিস থাকে আর চাদৰখন থাকে ধুনীয়াকৈ স্ক্রিনশট লব লৈ পেলাই হোৱাটছএপ কৰিব আর চাই থকাৰ লগে লগে আমাৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি যাব যিহেতু আপোনালোকে শ্বেয়াৰ কৰিলেহে ঠক নোখোৱাকৈ কম দামত এযোৰ ধুনীয়া কাপড় সকলে লব পাৰিব সেই গতিকে শেয়ার করবলে আপনাদের অকনমানো কৃপণালি নকৰিব এখন ভাল লাগিলে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব আর যিসকলে আমার ফেসবুকের ভিডিওবোৰ চাবলৈ নাপায় তেওঁলোকে আমার ইউটিউব চ্যানেলটো সাবস্ক্রাইব করে লব তাতে আমার যদি লাইভ ভিডিও থাকে সেইবোৰ আমি আপলোড করে থাকো তাতে চাব পাৰিব হীরামণি কে দাস আপুনিও ধুনিয়া আপোনাৰ কাপোৰবোৰো ধুনীয়া ধন্যবাদ ধন্যবাদ বহুত বহুত ধন্যবাদ
रयल ब्लू हम मैं देखाई एटो एट जोड़ा आए यू धुनिया है स्क्रीनशट लग लगे ह्वाट्सप कर बहुत धुनिया मानने सकोरे पसंद कलर सकोरे पसंद कलर ग्रीन कलर आज जेनेकवा केमेरा देखी से तेनेकवाई है कलर तो पसंद हमें स्क्रीनशट लग लग पे ह्वाट्सप कर 900 बार्गेनिंग कोनो नकरिबो एजुर लय दुजुर लय तिनिजुर लय जिमान जुरे लय आपोनके 900 टका कय आमाक दिबो लागिबो ब्लैक कलर एतु आसे ब्लैक कलर एहजारत नाय एतु 900 अनामिका गोगोय महंत नेवी ब्लू आसे नेकि नेवी ब्लू आसे नेकि नेवी ब्लू नाइकिया पिंक कलर आसो पिंक कलर आसोरा मैं एदिन पिंधि क्या लाइव तैयार बहुते विचार पुतला पिंधाजोर निचिना आसने कैजोरे पा अपर आपन कह लगे 3000 पिंक कलर रखी एक कलर रॉयल ब्लू कलर केमेरा अक लाइट लगे पे कलर तो कि डीप है रॉयल ब्लू जो भल लगे से स्क्रीनशॉट धुनिया के लब लग पे ह्वाट्सप कर रॉयल ब्लू कलर आज गोल्डेन येलो खूब सुंदर गोल्डेन येलो कलर ये जोड़ा भल लगिले स्क्रीनशॉट लब लग पे ह्वाट्सप कर और लाख धीरे अपना धीरे सुस्थिए लो एक कथा ना जीतु जथेष्टि आम स्टक आस गति के लाख धीरे लब प्रत्येक कलरे बहुत कईगे लब पड़े धुनिया के स्क्रीनशॉट लग लग पे ह्वाट्सप कर और जिस एम्ब्रॉयडरी कर पे आम निम भावे तैयार तैनके अर्डर कर पड़े एजोर एम्ब्रॉयडरी कर कपूर आम सकोबूर कर पे अपना 2200 टकर क्रय कर सको जगाल डेलीवरी हम मात्र अपना शिपिंग चार्ज तो एक्सट्राक दी लगे बाहर हमें बाहर हमें शिपिंग चार्ज तो एक्सट्राक दी जो अपना घर गाँव है तैयार हमें पोस्टर एड्रेस दी पोस्ट अफिशर और जो अपना टाउन आशे पाशे है डि टी डि सी सार्विस एरिया पड़े तीन डि टी डि सी कुरियर सार्विस जुगे लब पड़े और लकडाउन जैसे खुल सकोलैके आम भल खबर लम सी भल खबर तो बार मैं इतना कई निद पिछले कम लकडाउन खोलारे आम भल खबर तो लम गए आजिले मैं आँ सको भले थक सुस्थ नमस्कार शुभरत्री।